Audio Jungle. Hello friends, lightindia channelলৈ আপোনালোক সকলোকে স্বাগতম জনাইছো। আশা কৰিছো আপোনালোক সকলোৱে ভালে আছে, মই ভালে আছো। আজি ভিডিঅ'টোত মই আপোনালোকক হাতীৰ বিষয়ে জনাম। আৰু যদি আপোনালোকে আজি এই ভিডিঅ'টো চাই ভাল পায় তেন্তে প্লিজ লাইক, শ্বেয়াৰ আৰু সাবস্ক্ৰাইব কৰি দিব। আৰু ওচৰতে থকা বেল আইকনটো ক্লিক কৰি দিব যাতে মোৰ নতুন ভিডিঅ'ৰ নটিফিকেশ্যনবোৰ আপোনালোকে পাই থাকে। বলক তেন্তে আজি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। হাতী পৰিচয়। হাতী এবিধ বনৰীয়া জন্তু। ইয়াক পোহৰ মনাই ঘৰচীয়া কৰা হয়। স্থলভাগৰ সকলো জন্তুতকৈ হাতীয়ে আকাৰত ডাঙৰ আৰু বলি। আকৃতি আৰু প্ৰকৃতি। হাতীৰ খুটা যেন ডাঙৰ ডাঙৰ চাৰিখন ঠেং আছে। ইয়াৰ দুটা সৰু চকু, দুখন বিচনীৰ দৰে কাণ আৰু এডাল সৰু নেজ থাকে। হাতীৰ কাণ দুখনৰ কাৰণে সিহঁতে নিজৰ গাটো দেখা নাপায়। হাতীৰ নাক দীঘল, ইয়াক শুৰ বোলে। এই শুৰেৰে ইহঁতে হাতৰ কামো কৰে। শুৰৰ দ্বাৰা হাতীয়ে উশাহ নিশাহ লয়, খোৱা বস্তু মুখত ভৰাই আৰু গা ধুৱে। দীঘল শুৰডালৰ কাৰণে হাতী দেখাটো আন আন চাৰিঠেঙীয়া জন্তুবোৰতকৈ আকৰ্ষণীয়। শুৰৰ দুয়োফালে দুটা শকত আৰু দীঘল দাঁত থাকে। দাঁত থকা হাতীক দঁতাল বোলে। দাঁত নথকা মতা হাতীক মখনা আৰু মাইকী হাতীক মাখুন্দি বোলে। ইয়াৰ ছালখন ডাঠ আৰু খহটা। ইয়াৰ গাৰ নোম বৰ পাতল। আমাৰ দেশৰ হাতীতকৈ আফ্ৰিকাৰ হাতী ডাঙৰ। ই দল বান্ধি গভীৰ অৰণ্যত থাকে। হাতী নিৰামিষভোজী প্ৰাণী। ই বনৰ গছ, বন, ফল-মূল আদি খায়। কলগছ হাতীৰ প্ৰিয় খাদ্য। হাতীক পোহ মনোৱা আৰু চলোৱা মানুহজনক মাউত বোলে। উপকাৰিতা। হাতী বৰ বুদ্ধিয়ক প্ৰাণী। ভালদৰে প্ৰশিক্ষণ দিয়াৰ পিছত ই মানুহৰ বৰ উপকাৰী হৈ উঠে। হাতীয়ে হাবিৰ ভিতৰৰ পৰা কাঠৰ কুন্ধা কঢ়িয়ায়। বিভিন্ন ধৰ্মীয় অনুষ্ঠানতো হাতীয়ে পবিত্ৰ প্ৰাণী ৰূপে এক বিশেষ স্থান লাভ কৰি আহিছে। হাতীৰ দাঁত বৰ মূল্যৱান। হাতীৰ দাঁতৰ পৰা বিভিন্ন ধৰণৰ আ-অলংকাৰ তৈয়াৰ কৰা হয়। কিন্তু দুখৰ বিষয় যে এই দাঁতৰ বাবে চোৰাং চিকাৰীয়ে হাতী বধ কৰে। এসময়ত আছিল হাতীৰ একোটা সম্ভ্ৰান্ত পৰিয়ালৰ গৌৰৱ। পদূলি মুখত হাতীৰ উপস্থিতিয়ে একোটা পৰিয়ালৰ খিতাপৰ মান প্ৰদান কৰিছিল। পোহনীয়া হাতী মানুহৰ বৰ ডাঙৰ সম্পদ। ইয়াক পোহা বৰ খৰচী কাম। কিছুমান কাৰণত কেতিয়াবা হাতী উন্মাদ হয়। যেতিয়া হাতী উন্মাদ হয় তেতিয়া ই বৰ বিপদজনক হৈ পৰে। সামৰণি। এই পবিত্ৰ বৃহত্তম স্থলচৰ প্ৰাণীবিধৰ উপযুক্ত সংৰক্ষণে দেশৰ উপকাৰ সাধন কৰিব। আজি এই ভিডিঅ'টোত ইমানেই। আৰু যদি আপোনালোকে ভিডিঅ'টো চাই ভাল পালে তেন্তে প্লিজ লাইক, শ্বেয়াৰ আৰু সাবস্ক্ৰাইব কৰি দিব। আৰু ওচৰতে থকা বেল আইকনটো ক্লিক কৰি দিব যাতে মোৰ নতুন ভিডিঅ'ৰ নটিফিকেশ্যনবোৰ আপোনালোকে পাই থাকে। আকৌ নেক্সট ভিডিঅ'ত লগ পাম। বাই।